হয়তো ওলাই কৰিব পৰা বিষয় নহয়। আমি যদি চাওঁ নিত্য ব্যৱহাৰ্য সামগ্ৰীসমূহ, আমাৰ নিৰ্মাণ সামগ্ৰী বা ইন্ধনৰ গেছৰ চিলিণ্ডাৰ, পেট্ৰল, ডিজেল, এই সকলোবোৰতে 50% বা 100% বা 120% মূল্য বৃদ্ধি হৈছে যোৱা 5 বছৰ। গতিকে 5 বছৰত 50% বা 100% মূল্য বৃদ্ধিটো ভয়াৱহ। পেট্ৰলৰ দাম 90 টকা বাঢ়িব, গেছৰ চিলিণ্ডাৰ দাম বাঢ়িব, বিদ্যুতৰ প্ৰতি ইউনিটৰ টেৰিফ যিমান অসমত লয় ভাৰতবৰ্ষৰ কোনো ৰাজ্যত নহয়, সামগ্ৰিকভাৱে ভয়াৱহ অৱস্থা। নিৰ্মাণ সামগ্ৰীৰ ক্ষেত্ৰত ৰদ আৰু চিমেণ্টৰ মূল্য ইমান অভাৱনীয়ভাৱে বাঢ়িছে যে 22,000 টকা ৰদ এতিয়া 55,000 টকা 5 বছৰৰ ভিতৰত। এই ভয়াৱহ অৱস্থাটোত ৰাজনৈতিক কাৰণ নিহিত হৈ আছে, কাৰণ বিজেপি দলে নিৰ্বাচনত পুঁজি সংগ্ৰহ কৰিবৰ বাবে ৰাজনৈতিক পুঁজি সংগ্ৰহ কৰিবৰ বাবে চিমেণ্ট আৰু ৰদৰ কোম্পানীবিলাকক তেওঁলোকৰ নিজৰ ইচ্ছা সাপেক্ষে মূল্য বৃদ্ধি কৰিবৰ বাবে অনুমতি দিছে, আৰু সেই টকাটো তেওঁলোকে নিৰ্বাচনৰ পুঁজিত ব্যৱহাৰ কৰিব। এতিয়া বিজেপি দলকে সকলো ফালৰ পৰাই বিজেপি দলে জনসাধাৰণক নিষেধ কৰা ষড়যন্ত্ৰ কৰিলে মানি লোৱা নহ'ব। তেওঁলোকে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ নকৰে, চিমেণ্ট ৰদৰ ক্ষেত্ৰত নিৰ্মাণ কৰা যিসমূহ উৎপাদনকাৰী উদ্যোগ তেওঁলোকৰ পৰা নিৰ্বাচনৰ পুঁজি সংগ্ৰহৰ বাবে তেওঁলোকৰ নিজৰ স্বইচ্ছাই মূল্য বৃদ্ধিৰ বাবে অনুমতি প্ৰদান কৰিছে। গতিকে ৰাজনৈতিক কাৰণত এটা জাতি, এখন ৰাজ্য এনেকৈ নিষেধ কৰাৰ তেওঁলোকৰ যিটো ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰ কোনো কাৰণে সফল হ'ব দিয়া নহ'ব। মূল্য বৃদ্ধিৰ বিৰুদ্ধে অসম জাতীয় পৰ্যায়ত Hoshiyar, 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 inkaab, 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 ink